নমস্কাৰ দেই কথা এটা সুধো এতিয়া এগৰাকী ছোৱালীয়ে আপোনাক কিবা এটা খুচুৰা পইচা এটা দিওঁতে আচলতে এইফালদি দিওঁতে পইচাটো পৰিলে আৰু পইচাটো সোমাই গ'ল ন তাৰমানে আমি এইটো সাৱধানতা অৱলম্বন কৰিব লাগে যাতে এইফালে পইচা দিওঁতে পইচা সোমাই যায় নহয় জানো খুচুৰা পইচাটো সোমাই যাওঁতে খুচুৰা পইচাটো হাতেদি দিওঁতে স্লিপ কৰি পেলাই ইয়াত সোমাই গ'ল এতিয়া এটা পইচা উলিওৱা হ'ল আৰু ইটো পইচা সোমাই থাকিলে এতিয়া পইচাটো ওলালে কেনেকৈ মই যেতিয়া কাগজটো প্ৰিন্ট কৰি দিছো হয় প্ৰিন্ট কৰোতে পইচাটো কাগজৰ লগত ওলাই আহিছে এইটো এটা আমি নজনা কথা জানিলো তাৰমানে কি এই সব বস্তু আমি নিজে জানি পেলাই আমি কাৰো লগত শ্বেয়াৰ নকৰো এতিয়া কোনোবা এজনে হেতু কৰিলে তেনেকে আপুনি আকৌ ৰিষ্টৰ কৰিব পাৰে নহয় ৰিষ্টৰেশ্যন কামটো কৰিব পাৰে এতিয়া পইচাটো সোমাই থাকি শ্বৰ্ট চাৰ্কিট হৈ যাব পাৰে নহয় মেটেলৰ হয় আৰু কোনোবা মানুহে খুব চিন্তা কৰিব পাৰে বা মেকানিকৰ ওচৰলৈ লৈ যাব পাৰে এইটো তাৰমানে এনেকুৱা জেগাত পইচাটো সোমাওঁতে এনেকুৱা জেগাত সোমাইছে সেইটো মানে জেৰক্স কৰোঁতে ওলাই আহিছে নিজে ওলাই আহিছে বৰ ডাঙৰ কথা এটা শিকিলোঁ লোকচান হ'ল হয় ধুনীয়া হৈছে কপিটো আৰু আজি আপোনালোক সুখী আৰু নহয় আজি প্ৰিণ্টাৰটো যে হয় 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 ক'ৰবাত ৰিপেয়াৰিং কৰিবলৈ লৈ যোৱাহেঁতেন আকৌ পইচা খৰচ সময় খৰচ আচলতে আৰু তেখেতসকলৰ মেকানিকসকলে ক'ব ইঞ্জিনিয়াৰসকলে টাইম নাই আমুক নাই তেখেতক আকৌ আপুনি বহুত কাকতি মিনতি কৰা তেনেকুৱা ধৰণৰ আৰু পইচাটো দুটা বস্তু আজি শিকিলোঁ মই জীৱনত শিকা নাছিলোঁ যে হয় এইটো প্ৰিণ্টাৰত এইফালেদি যদি কোনোবাই খিৰিকীয়েদি পইচা দিওঁতে এইফালে যদি সোমাই যায় পইচাটো ফচি যায় তেতিয়াহ'লে আপুনি ইমান চিন্তা কৰিব নালাগে যদি নহয় জোৰ জবস্তি কৰিব নালাগে কিন্তু পইচাটো এনেকুৱা জেগাত সোমালে জেৰক্সৰ লগতে ওলাই আহিলে এইটো চাগে পৃথিৱীত কম্পিউটাৰ আৱিষ্কাৰৰ পাছত আজিলৈকে কোনো এই বিষয়টোৰ ওপৰত দিয়া নাই তাৰমানে ভিডিঅ' এইটো পৃথিৱীৰ প্ৰথম ঘটনা হ'ব দেই হয় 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 বহুত ধন্যবাদ দেই Seven